আজি বৰহোলা মহাবিদ্যালয় আৰু ডাক্তৰ নবীন বৰদলৈ মহাবিদ্যালয়ৰ আইকুৱেচিৰ সহযোগত তথা বুৰঞ্জী বিভাগৰ উদ্যোগত অনুষ্ঠিত হোৱা আলোচনা চক্ৰ বিষয় যে আমি কেনেধৰণে এখন সেমিনাৰ পেপাৰ বা আলোচনা পত্ৰ আমি কেনেধৰণে প্ৰস্তুত কৰিম। এই আলোচনা চক্ৰত উপস্থিত থকা বৰহোলা অঞ্চলৰ বৰহোলা মহাবিদ্যালয়ৰ শ্ৰদ্ধাৰ অধ্যক্ষ বীৰেণ দত্ত ছাৰ, ইতিহাস বিভাগৰ এইচ অ' ডি পুষ্পা ধান্দিয়া, ময়ূৰী বৰা বাইদেউ, আই কিউ এছ চিৰ কোঅৰ্ডিনেটৰ ডক্টৰ দানা বৰা আৰু মহাবিদ্যালয়ৰ উপাধ্যক্ষ মহোদয়াকে প্ৰমুখ্য কৰি শৈক্ষিক উপাধ্যক্ষ দিলীপ কুমাৰ ছাৰ, আৰু এতিয়া প্ৰায় এটা চল্লিছ হৈছে 140 হৈছে 140লৈকে অধীৰ আগ্ৰহেৰে ৰৈ থকা এই প্ৰেক্ষাগৃহত ইমান শান্ত আৰু সমাহিতভাৱে বহি থকা বৰহোলা মহাবিদ্যালয়ৰ মোৰ অতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ছেমিনাৰ ইজ এ টেকনিক অফ ইনষ্ট্ৰাকশ্যন। টেকনিক, টেকনিক মানে হৈছে কৌশল। টেকনিক মানে হৈছে কি? কৌশল। টেকনিক অফ ইনষ্ট্ৰাকশ্যন, ইনষ্ট্ৰাকশ্যন মানে কি? নিৰ্দেশিত কৰে, নিৰ্দেশ কৰে। টেকনিক অফ ইনষ্ট্ৰাকশ্যন হুইচ ইনকালকেটস, ইনকালকেটস মানে হৈছে এক্সাৰচাইজ কৰা, অনুশীলন কৰা। কি অনুশীলন কৰে? জেনেৰেটিং এ চিটুৱেশ্যন ফৰ এ গ্ৰুপ, এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰে। গ্ৰুপ, গ্ৰুপ, তোমালোকে ছ'চিয়লজী ষ্টুডেণ্ট যিসকল আছে বুজিছানে, তো দিছ ইজ এ গ্ৰুপ। এতিয়া চোৱা, ছেমিনাৰ নাম লোৱাৰ লগে লগে আমি গ্ৰুপ আহিয়ে গ'লো নহয়, হয় নাই? এটা গ্ৰুপ হৈ আমি গোট খাইছো, মানে ব্যক্তিৰ সমষ্টি। গ্ৰুপ টু হেভ গাইডেড ইণ্টাৰেকশ্যন অভাৰ এ থিম, আমি এটা বিষয়ৰ ওপৰত কি কৰিম? আলোচনা কৰিম, মানে থিম মানে হৈছে, থিম মানে হৈছে এটা বিষয়, মূল বিষয়, থিম।